ঘৰ ৰান্ধিবলৈ একোডালেই নাই, সেইটো কাৰণে ঢেকীয়া আৰু এই পচলা আনিবলৈ গৈছোঁ। আহিলি নি? অঁ আহিলোঁ মা। আহিলি? অঁ বনালি নি? মই গৈছো ৰ, এইকেইটা কাটি ললো অ ভণ্টি ল বল বল, এইকেইটা আহি পেলাই চাফা কৰিব দেই। অ পিতাই, ঘৰত ইমান হুলস্থুল কেলৈ কৰি আছিলি অ? এ কিনো কবি, মালতী মই কালি এটা দিলো, তাই বাহিৰলৈ ওলাই গৈছিলে। অ এই মাজনীৰ পৰা উপায় নাই নহয়, কিনো কৰিবি নেজানে আৰু, যেনে তেনে ঘৰখন জানি তেনে চলাই আছো, এতিয়া ক'তো কাম এটাও নাই নহয়, কি কৰিবি, এতিয়া খেতিকে কৰিছো আৰু। তোৰ পৰা এই আমাক মুক্ত কৰা আৰু আমাক উদ্ধাৰ কৰা প্ৰভু।